নমস্কাৰ দৰ্শকসকল নিউজ গাৰ্ড আসাম ৰেডিঅ' চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি 22 ডিচেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোতোৱা হৈছে আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো অলপকৈ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আৰু এনেধৰণৰ নিতৌ খবৰসমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটো এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ছাত্ৰীৰ আত্মহত্যা সৃষ্টি হৈছে ব্যাপক চাঞ্চল্যৰ তেজপুৰ বিশ্ববিদ্যালয়ত এগৰাকী ডিব্ৰুগড় ছাত্ৰীৰ আত্মহত্যা কৰাৰ পাছত উজনিৰ বৌদ্ধিক পীঠস্থান ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আজি সংঘটিত হয় এক চাঞ্চল্যকৰ ঘটনা এগৰাকী মেধাৱী ছাত্ৰীয়ে দিন দুপৰতে বিশ্ববিদ্যালয়ৰ ছাত্ৰীবাসত আত্মহত্যা কৰাৰ ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ আইদসন্ধিকৈ পুৰণি ছাত্ৰীনিবাসৰ আবাহী তথা বিশ্ববিদ্যালয়ৰ দৰ্শন শাস্ত্ৰ বিভাগৰ তৃতীয় সন্মায়িকৰ ছাত্ৰীগৰাকীয়ে দিনৰ ভাগতেই নিজৰ কোঠালীত কিয় আত্মহত্যা কৰিলে তাক লৈ বিশ্ববিদ্যালয়ত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হোৱাৰ লগতে কৌতূহলৰ সৃষ্টি হৈছে আত্মহত্যা কৰা ছাত্ৰীগৰাকী লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াৰ ৰঞ্জিতা ছেত্ৰী বুলি জানিব পৰা গৈছে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আপোনাৰ যদি ৰেচন কাৰ্ড আছে তেন্তে এই খবৰ আপোনাৰ বাবে শীঘ্ৰেই কৰক ৰেচন কাৰ্ডৰ সংশোধন অন্যথা লোকচান হ'ব পাৰে আপোনাৰ হয় দৰ্শকসকল ৰেচন কাৰ্ড সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আপুনি শীঘ্ৰেই সংশোধন কৰক আপোনাৰ ৰেচন কাৰ্ড ৰেচন কাৰ্ডত অতি সহজতে আপুনি নতুন সদস্যৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰে যদি আপোনাৰ বিবাহ হৈছে তেনেহ'লে আপডেট কৰিব লাগিব ৰেচন কাৰ্ড অন্যথা লোকচান হ'ব আপোনাৰ অৰ্থাৎ আপুনি ৰেচন কাৰ্ডৰ সুবিধাসমূহ লাভ কৰিব নোৱাৰিব আপুনি আপোনাৰ ৰেচন কাৰ্ডত নতুন সদস্যৰ নাম কেনেকৈ অন্তৰ্ভুক্ত কৰিব জানো আহক যোগান বিভাগৰ কাৰ্যালয়লৈ গৈ আপুনি প্ৰপত্ৰ ল'ব পাৰিব দৰ্শকসকল আপুনি যোগান বিভাগলৈ গৈ আপোনাৰ আবেদন পত্ৰ ল'ব লাগিব ইয়াৰ পিছত উক্ত প্ৰপত্ৰত ঘৰৰ মুৰব্বীৰ নাম ৰেচন কাৰ্ডৰ নম্বৰ নতুন সদস্যৰ স্বামীৰ নাম আৰু পিতৃৰ নাম অন্তৰ্ভুক্ত কৰিব লাগিব লগতে আপোনাৰ ৱাৰ্ডৰ নাম গাঁও পঞ্চায়তৰ নাম জিলা আৰু অঞ্চলৰ নাম অন্তৰ্ভুক্ত কৰিব লাগিব আবেদন পত্ৰত ৰেচনৰ দোকানৰ নাম আৰু আইডি অন্তৰ্ভুক্ত কৰিব লাগিব অন্তৰ্ভুক্ত কৰিব বিচৰা নতুন সদস্যৰ সবিশেষ তথ্য লিখিব লাগিব ইয়াৰ পিছত আপোনাৰ গুৰুত্বপূৰ্ণ নথিপত্ৰ আবেদন পত্ৰৰ সৈতে গাঁঠি দিব লাগিব ইয়াৰ বাবে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব জানো আহক ঘৰৰ মুৰব্বীগৰাকীৰ পাছপোৰ্ট আকাৰৰ ফটো জমা দিব লাগিব ঘৰৰ ঠিকনা লগতে বিদ্যুতৰ বিল জমা দিব লাগিব ভোটাৰ কাৰ্ড নতুন সদস্যৰ পিতৃ পৰিয়ালৰ ৰেচন কাৰ্ডৰ কপি জমা দিব লাগিব ফৰ্মখন জমা দিয়াৰ পিছত আপুনি লাভ কৰিব এখন ৰচিদ আপুনি জমা দিয়া সকলো নথিপত্ৰ শুদ্ধ হ'লে নতুন সদস্যগৰাকীৰ নাম অন্তৰ্ভুক্ত হৈ পৰিব ৰেচন কাৰ্ডত হয় দৰ্শকসকল এইদৰে অতি সহজতে আপোনাৰ ৰেচন কাৰ্ডত নতুন সদস্যগৰাকীৰ নাম অন্তৰ্ভুক্ত কৰাব পাৰে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ সন্মুখত বৰদিন আৰু নৱবৰ্ষ অমিক্ৰন প্ৰতিহত কৰিবলৈ দিব নেকি নৈশ কাৰ্ফিউ জানো আহক সবিশেষ দেশত কৰোণাৰ নতুন প্ৰকাৰ অমিক্ৰনত আক্ৰান্তৰ সংখ্যা দুশৰ ঘৰ অতিক্ৰম কৰিলে এনে সময়ত এই নতুন কৰোণাৰ প্ৰকাৰক লৈ চিন্তিত হৈ পৰিছে দেশৰ স্বাস্থ্য মন্ত্ৰালয় কৰোণাৰ এই নতুন প্ৰকাৰ ডেল্টা প্ৰকাৰতকৈ তিনিগুণ বেছি সংক্ৰামক আৰু কৰোণাক অন্যান্য প্ৰকাৰতকৈ অধিক মাৰাত্মক বুলি কোৱা হৈছে সেয়েহে ভাৰতত অমিক্ৰনত আক্ৰান্তৰ সংখ্যা দুশৰ ঘৰ অতিক্ৰম কৰাৰ পিছত কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰসমূহক সতৰ্ক কৰি দি প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ পৰামৰ্শ দিছে